দিয়াৰ চেষ্টা কৰিছে। নিশাৰ ৰাজপথত আকৌ গুণ্ডাগিৰি দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ। এবাৰ নিশাৰ ৰাজপথত গুণ্ডাগিৰি চলাইছে এগৰাকী আৰক্ষীৰ এছ আই, যি দৃশ্যাংশ কেমেৰাত বন্দী হৈছে। আৰু এগৰাকী যুৱকক, নিৰীহ যুৱকক অতি নিৰ্মমভাৱে, অতি নিষ্ঠুৰভাৱে ৰাজপথতেই প্ৰহাৰ কৰিছে। কেৱল প্ৰহাৰেই নহয়, অশ্লীল গালি গালাজো কৰিছে এগৰাকী এছ আই। কোন এছ আই ৰাতিৰ নিশাৰ ৰাজপথতেই তাণ্ডৱ লীলা চলাইছে, এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম। ব্ৰেকিং নিউজ এই মুহূৰ্তত। নিশা হ'লেই কি হয় একাংশ আৰক্ষী বিষয়াৰ? নিশা হ'লেই যেন বৰমতা হৈ পৰে একাংশ আৰক্ষী? যি দৃশ্যাংশ দেখিলে আপুনিও ক'ব, নিশাৰ ৰাজপথত আকৌ আৰক্ষীৰ গুণ্ডাগিৰি চলা পৰিলক্ষিত হৈছে। এম বি এৰ ছাত্ৰক এইবাৰ বিনা কাৰণত প্ৰহাৰৰ অভিযোগ উঠিছে এগৰাকী আৰক্ষীৰ বিৰুদ্ধে। উপ আৰক্ষী অধীক্ষকে এইবাৰ নিশাৰ ৰাজপথত তাণ্ডৱ চলাইছে। সুৰামত্ত অৱস্থাত নিশা গুণ্ডাগিৰি, লেখাপানী আৰক্ষী থানাৰ এছ আই প্ৰাঞ্জল ফুকনৰ। এখন ৰৈ থকা বাহনৰ পৰা উলিয়াই আনি প্ৰহাৰৰ অভিযোগ এগৰাকী এম বি এৰ ছাত্ৰক। যুৱকগৰাকীক প্ৰহাৰৰ লগতে অশ্লীল গালি গালাজো কৰিছিল প্ৰাঞ্জল ফুকনে। ইতিমধ্যে ভুক্তভোগী যুৱকৰ পৰিয়ালে দাখিল কৰিছে এজাহাৰ। লেখাপানী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে এছ আই প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে। পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, নিশা হ'লেই যেন নিজকে বৰমতা বুলি ভাবে একাংশ আৰক্ষীয়ে। নিশাৰ ৰাজপথত আকৌ গুণ্ডাগিৰি চলিছে এছ আই প্ৰাঞ্জল ফুকনৰ। এম বি এৰ ছাত্ৰক এইবাৰ বিনা কাৰণত প্ৰহাৰৰ অভিযোগ উঠিছে এছ আই প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে। এগৰাকী যুৱক এই মুহূৰ্তত আমি দেখুৱাইছোঁ, নিশাৰ ৰাজপথত অতি নিৰ্মমভাৱে, অতি নিষ্ঠুৰভাৱে প্ৰহাৰ কৰিছে এছ আই প্ৰাঞ্জল ফুকনে। এছ আই প্ৰাঞ্জল ফুকনৰ মুহূৰ্তত ফটোগ্ৰাফ আছে, আমি যদি সম্ভৱ হয় ফটোগ্ৰাফখন দেখুওৱাৰ চেষ্টা কৰিম। কোনজন প্ৰাঞ্জল ফুকন? এইগৰাকীয়ে হৈছে প্ৰাঞ্জল ফুকন। নিশাৰ ৰাজপথত এইগৰাকী আৰক্ষীয়ে, উপ আৰক্ষীয়ে তাণ্ডৱ লীলা চলাইছিল, গুণ্ডাগিৰি চলাইছিল এইগৰাকী এছ আই প্ৰাঞ্জল ফুকনে। এইগৰাকী প্ৰাঞ্জল ফুকনক মনত ৰাখক, লেখাপানী আৰক্ষী থানাৰ তেওঁ এছ আই। আৰু নিশা বিনা কাৰণত এগৰাকী যুৱকক অতি নিৰ্মমভাৱে, অতি নিষ্ঠুৰভাৱে প্ৰহাৰৰ গুৰুতৰ অভিযোগ উঠিছে প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে। সেই বিশেষ দৃশ্যাংশটো কেমেৰাত যিহেতু বন্দী হৈছিল, আমি দৃশ্যাংশটোৰ মুহূৰ্ত দেখুৱাৰ চেষ্টা কৰিম কিদৰে প্ৰাঞ্জল ফুকনে নিশাৰ ৰাজপথত গুণ্ডাগিৰি কৰিছিল। এইগৰাকী হৈছে প্ৰাঞ্জল ফুকন। নিশা হ'লেই যেন একাংশ আৰক্ষীৰ গুণ্ডাগিৰি বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু এইবাৰ স্থান লেখাপানী আৰক্ষী থানা। লেখাপানী আৰক্ষী থানাৰ এইগৰাকী এছ আই প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এইগৰাকী ছাত্ৰক, এইগৰাকী এম বি এৰ ছাত্ৰক গুৰুতৰভাৱে প্ৰহাৰৰ অভিযোগ উঠিছে লেখাপানী আৰক্ষী থানাৰ এছ আই প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে। মন্তব্য আছে, কিছু মন্তব্য আহি পৰিছে, আমি পোনে পোনে মন্তব্য শুনোৱাৰ চেষ্টা কৰিম। যুৱকক অতি নিষ্ঠুৰভাৱে প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। অশ্লীল গালি গালাজো কৰিছিল ৰাজপথত এইগৰাকী যুৱকক। এছ আই প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে এইবাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে লেখাপানী আৰক্ষী থানাৰ এছ আই প্ৰাঞ্জল ফুকন। আমি বাহঁতৰ স্ক্ৰীণত এয়া প্ৰাঞ্জল ফুকনৰ ফটোগ্ৰাফ দেখুৱাই থকাৰ চেষ্টা কৰিছোঁ। নিশা হ'লেই কি হয় একাংশ আৰক্ষীৰ? যোৰহাট কাণ্ডৰ বিভীষিকা মাৰ নৌ যাওঁতেই এবাৰ তিনিচুকীয়াত আৰক্ষীৰ গুণ্ডাগিৰি দেখা পৰিলক্ষিত হৈছে। তিনিচুকীয়াত এগৰাকী আৰক্ষীৰ বাবেই, যোৰহাটত আৰক্ষীৰ বাবেই এগৰাকী যুৱকে আত্মহত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। আৰু সেই ঘটনাৰ বিভীষিকা মাৰ নৌ যাওঁতেই এবাৰ তিনিচুকীয়াত
লেখাপানী আরক্ষী থানার এস আই প্রাঞ্জল ফুকনে এগারী যুবকক অতি নিষ্ঠুরভাবে প্রহার করেছে। কালি নিশার ভাগত এইগারী যুবকর উপর উন্মাদ হয়ে পড়েছে এস আই প্রাঞ্জল ফুকন। আমি সেই নিশার বিশেষ দৃশ্যাংশটো এই মুহূর্তে দেখার পুনর্বার দেখার চেষ্টা করব। নিশার সেই বিশেষ দৃশ্যাংশটো দেখাম, কিন্তু তার পূর্বে মন্তব্য আসি পড়েছে এই মুহূর্তে পোনে পোনে মন্তব্য শুনার চেষ্টা করি। প্রথমতে মানে গাড়ি বহি আসিল, রাইট সাইডে গাড়িও আসলে পার্কিং জাস্ট সিহতি কি করে বুলেরো কিনে আহিলে, বুলেরো আসলে তিনটা মানুষ চারিটা মানুষ আসলে তার জাস্ট সুমাই মেলি সিহতি তার দোকানত লুকাকাই আসলে। তারপর সিহতি কিনা কিনে ললে, সিগারেট ললে, গোটেকিটাই মদ খাই আসলে, মানে ধুয়ে আসলে। তো মানে জাস্ট ফোন কথা পাতি আসল মোবাইলত, তো মো গাড়ি ফলে টর্চলাইটটা দেখাইছে, সিহতি টর্চলাইট দেখা বারে বারে দেখাইছে, তাতে মানে রেসপন্স একো দিয়া নাই। তো রেসপন্স নিদিয়ার কারণে সিহতি আহি গেল মোর ওর আহি কিনে কৈছে ভাইটো মানে মাতিলে শুন নাপাও নেকি, তেতিয়াও মানে পাতা নিল মানে কথা নাই পাতিল। তারপর বাহির ওলা বলে গেছো, তো বাহির নোলাওতেই সিহতি আর একটা আহিলে এক্সর দিলে মো প্রথম, তারপর একদম শকতকে এটা আহিলে তো এস আইনক কোনোবাই কৈছে, তো সি আহি তো গাড়ি কেলে নোলাও বলে ডাইরেক্ট আহি ধাক্কা মারিছে, তারপর ঘুষা চুষা মারিছে, তারপর ভিডিও রেকর্ডিংও আছে মানে দেখাব পারিম সেই তারকে বুলিয়াই দিম বলে কৈছে, বন্দুক পাই আবার মারিছে ইয়াতে নদী বা পিছলে বা, তারপর কৈছে ইয়াতে বুলিয়াই থাকি যাম গম পাবি, তো চিনি পাওয়া নাই মো বলে কয়ে আছে মানে দমকি দিলে। তারপর তারপর মানে পলাই আহিল, তার মো গাড়িখানি সবাই থানাত আহিল। তুমি কি করা? মানে স্টুডেন্ট হয়ে কি করে আছো? কোন এম বি এ পড়ি আছো? হ্যাঁ, বেঙ্গালোর এম বি এ পড়ি আছো। তো জাস্ট আসছিল এই তো এনেকা ঘটনা। কোন নমাইলর নিবাসী শ্রী পদুম ছেত্রী, বর্তমান বেঙ্গালোর স্থিত এম বি এ ছাত্র, যেহেতু কালি সন্ধ্যা সময়ত ঘর আহি পাইছিলেহি। আহি পোৱাৰ পিছতেই তিনি মাইলৰ তেখেতৰ বন্ধু নিকি বৰাক তেখেতে লগ কৰিবলৈ আহোঁতে লেখাপানী থানাৰ ছেকেণ্ড আই চি যিজন এছ আই তেখেতে তিনি মাইললৈ গৈছিল আৰু সম্পূৰ্ণ আৰক্ষীৰ পোচাক পৰিধান নকৰাকৈ, আৰু তেখেতৰ লগত কেইজনমান জোৱান গৈছিল এখন আৰক্ষীৰ গাড়ীলৈ, বলেৰ' গাড়ীলৈ। কিন্তু আটাইতকৈ ডাঙৰ পৰিতাপৰ বিষয় যে তেওঁলোকে সংবিধানৰ নীতি নিয়ম উলংঘা কৰি, সংবিধানৰ যি শপত গ্ৰহণ কৰি তেওঁলোকে আহি, কিন্তু সেই সংবিধানৰ নীতি উলংঘা কৰি তেখেতলোকে বিনা পোচাকত বেংগালোৰ স্থিত এম বি এ ছাত্ৰ, যিহেতু কালি সন্ধিয়া সময়ত ঘৰ আহি পাইছিলেহি। আহি পোৱাৰ পিছতেই তিনি মাইলৰ তেখেতৰ বন্ধু নিকি বৰাক তেখেতে লগ কৰিবলৈ আহোঁতে লেখাপানী থানাৰ ছেকেণ্ড আই চি যিজন এছ আই তেখেতে তিনি মাইললৈ গৈছিল আৰু সম্পূৰ্ণ আৰক্ষীৰ পোচাক পৰিধান নকৰাকৈ, আৰু তেখেতৰ লগত কেইজনমান জোৱান গৈছিল এখন আৰক্ষীৰ গাড়ীলৈ, বলেৰ' গাড়ীলৈ। কিন্তু আটাইতকৈ ডাঙৰ পৰিতাপৰ বিষয় যে তেওঁলোকে সংবিধানৰ নীতি নিয়ম উলংঘা কৰি, সংবিধানৰ যি শপত গ্ৰহণ কৰি তেওঁলোকে আহি, কিন্তু সেই সংবিধানৰ নীতি উলংঘা কৰি তেখেতলোকে বিনা পোচাকত এজন পঢ়ি থকা ছাত্ৰ কিন্তু বৰ বেয়াকৈ উত্তম মাধ্যম কৰে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল এই লেখাপানী থানাৰ অন্তৰ্গত সেই যিজন এছ আই, এছ আইজনৰ বিশেষগতভাৱে আমি এতিয়ালৈকে নাম জানিব পৰা নাই, কিন্তু সম্পূৰ্ণ আমাৰ হাতত ভিডিঅ' সৈতে তথ্য আছে, তেখেতে কি যুক্তিত সংবিধানৰ নীতি উলংঘা কৰি এজন ছাত্ৰক প্ৰহাৰ কৰিবলৈ, কি যুক্তিত ছাত্ৰক প্ৰহাৰ কৰিবলৈ তেখেতে অধিকাৰ পালে, সংবিধানৰ কোনটো অনুচ্ছেদত লিখা আছে যে এজন আৰক্ষী বিষয়াই কৰ্তব্যৰত অৱস্থাত বিনা পোচাকত কোনোবা এজন ছাত্ৰক, শিক্ষা গ্ৰহণ কৰি থকা ছাত্ৰক হাত লগাব, এইটো আটাইতকৈ পৰিতাপৰ বিষয়। আমি আৰক্ষী সঞ্চালক জি পি সিং ডাঙৰীয়াক আমি ইয়াৰ পৰাই অনুৰোধ জনাইছোঁ, আমি আৰক্ষী অধীক্ষক মহোদয়ক আমি ইয়াৰ পৰা অনুৰোধ জনাইছোঁ, আমি মাৰ্ঘেৰিটা মহকুমা আৰক্ষী বিষয়া মহোদয়াক, বাইদেউক আমি অনুৰোধ জনাইছোঁ, উচিত ইয়াৰ যি আমাৰ এছ আই যিজন ব্যক্তিয়ে এই আমাৰ ছাত্ৰজনক মাৰধৰ কৰিছে, উত্তম মাধ্যম সুধাইছে, তেখেতলোকে সুৰামত্ব অৱস্থাত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, নহ'লে কিন্তু আগন্তুক দিনত আমি কিন্তু প্ৰতিবাদ কৰিবলৈ আমি প্ৰতিবাদৰ সন্মুখীন হ'ব লাগিব। আৰু